নমস্কাৰ বন্ধুসকল, আশা কৰোঁ সকলোৱে ভালে আছে। মই দীপক কুমাৰে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো আজি আপোনালোকলৈ লৈ আহিছোঁ এগৰাকী নতুন নৱগত পাঠকে মই লিখা নাগাৰা নাম মানে বাণীবদ্ধ কৰিব গুৱাহাটী ডি জে চিত্ৰা ষ্টুডিঅ'ত। তো এতিয়া মই ইয়াত তো নামটোত আপোনালোকৰ অতিকে শ্ৰদ্ধাৰ মাননীয় মহেশ ডেকা দেৱেও কণ্ঠদান কৰিব। তো আপোনালোকে অনুগ্ৰহ কৰি এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। তো বন্ধুসকল, এতিয়া বলক মই কোন ৰাস্তাৰে যাওঁ, কেনেকৈ যাতায়াত কৰোঁ। তো এইটো আমাৰ চকৰ ভৈলুকাৰ ওচৰৰ চকৰ এটা আদৰ্শ গেট, আদৰ্শ গাঁৱৰ এটা মুখ্য তোৰণ, এইটো তোৰণ। আৰু ইয়াৰ আদৰ্শ গেটৰ তলতে এনেকুৱা ৰাস্তা। তো এই ৰাস্তাৰে দৈনিক 3-4 বাৰ অহা যোৱা কৰাটো কেনেকুৱা সমস্যা, তাতে নেৰে নেপেৰা বৰষুণ দি আছে। তো এই ৰাস্তাৰ পৰা 100 মিটাৰ দূৰত ৰাস্তা আৰু 1.5 কিলোমিটাৰ দূৰত আমাৰ ঘৰ। এই চাওক, এনেকৈ চাইকেল চলাব নোৱাৰি, বোকা পানী, মানে কত কিমান মানে বাধা বিঘ্নি নেওচি, যিমানে ৰাতি নহওক এনেদৰে মানে বিভিন্ন অনুষ্ঠানত যাবলগীয়া হয়। তো আপোনালোকে দেখা পাই বন্ধুসকল, আপোনালোকে শুনি আচৰিত হ'ব, এতিয়ালৈকে 3-4 জন বিধায়ক নিৰ্বাচনৰ আগত আহি আমাৰ চুবুৰীলৈ আহি তেওঁলোকৰ ভোট ভিক্ষা কৰে, আৰু কিন্তু জয়ী হোৱাৰ পিছত আমাৰ সমাজৰ এই অৱস্থাটোৰ কথা মানে তেওঁলোকে মনত নাৰাখে। জানক, এইবাৰৰ বিধায়ক দিগন্ত কলিতাৰীবক মই এই ভিডিঅ'ৰ জৰিয়তে আহ্বান জনাইছোঁ। আমাৰ এই ৰাইজৰ এনেকুৱা এটা সমস্যাৰ কথা যেন আপুনি দৃষ্টিগোচৰ কৰি আমাক সুমতি প্ৰদান কৰে। তো বলক তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আকৌ এবাৰ আৰম্ভ কৰক। মানে মোৰ যিটো মিলা প্ৰীতি ভাতৃত্ববোধ এইবিলাক বস্তু এৰিব পাৰো মাজতে আমাৰ। তো বন্ধুসকল, তো আপোনালোকক মই জনাইছোঁ যে আজি এটা নতুন নাগাৰা নাম ৰেকৰ্ডিং হ'ব। ইতিমধ্যে মোৰ লগত মই ভাতৃপ্ৰতিম বনজিত আছে, আৰু এতিয়া আমি ক'ত যাম, মহেশ ডেকাৰ, যে আমাৰ লগত অসমৰ জনপ্ৰিয় পাঠক মহেশ ডেকা ডাঙৰীয়া যাব। তো মহেশ ডেকা ডাঙৰীয়াৰে শিষ্য হয় বনজিত। তো আপোনালোকে সবিশেষ চাই থাকক কেনেকুৱা কি এটা নতুন ষ্টুডিঅ' গুৱাহাটীত চানমাৰি স্থিত কৃষ্ণনগৰত। তো এটা ভাল পৰিৱেশ আপোনালোকক দেখুৱাম, তাত কেনেকৈ অনুষ্ঠানটো মানে ৰূপায়ণ হয়, কেনেকৈ বাণীবদ্ধ হয় সকলো দেখুৱাম, আৰু নাগাৰা নামটোত আপোনালোকে মৰম দিব, তেওঁক আগুৱাই যোৱাত আপোনালোকৰ সহায় মই কামনা কৰিছোঁ। চাই থাকক। তো বন্ধুসকল, আহি আহি আমি মহেশ দাক লৈ আহিলোঁ, আপোনালোকৰ মৰমৰ মহেশ দাক। নমস্কাৰ, ভালে আছে, ধন্যবাদ জনালোঁ। তো কৈ দিয়ক বনজিতৰ বিষয়ে অলপ। অঁ, আমি আজি যাই আছোঁ গুৱাহাটী, তাৰমানে নাম গাই আহি ৰাতিপুৱা 4 বজাত ঘৰ পালোঁ। তাৰপিছত এতিয়া গুৱাহাটীত যাম, মানে আমাৰ ছাত্ৰ বনজিত ডেকা বৰশৈগুৰাৰ ঘৰ, তেওঁৰ এতিয়া অডিঅ' কেছেট ৰেকৰ্ডিং আছে। ৰেকৰ্ডিঙত যদি সুবিধা পাওঁ, এটামান দিয়া গাম যদি পাওঁ বা দিয়ে, আশা কৰোঁ নামটো ভালে হ'ব, সকলোৱে আকোৱালি ল'ব বুলি আশা থাকিল। ধন্যবাদ। ঠিক আছে, আৰু এয়া বনজিত চাই থাকক। তো ফ্ৰেণ্ডছ, আহি আহি ডি জে চিত্ৰা পালোঁ, আপোনালোকে দেখা পাইছে ডি জে চিত্ৰা। তো এতিয়া মই ভিতৰলৈ লৈ যাম আপোনালোকক, আপোনালোকে চাই থাকক। আপোনালোকে চাই থাকিব, মই ইয়াৰ সমস্ত পৰিৱেশ দেখুৱাম। কি সুন্দৰ এটা পৰিৱেশ ডি জে চিত্ৰা। তো লৈ আহিছোঁ, দাদাৰ বিশ্ৰাম লৈছে, ৰাতি নাম ধৰি আহিছে, তো বহুত কষ্ট কৰি আজি আহিছে। তো জানো হওক, ইয়াতে এই পালিবিলাক বহিব, আপোনালোকক দেখুৱাইছোঁ মই ইয়াত ঘূমাইছোঁ। ইয়াত আমাৰ পাঠক থাকিব আৰু সৌত ৰুমত থাকিব বাদ্যযন্ত্ৰ। উত্তম
হয় নেকি রানী কর্ণ যায় রে মন পুরি যায় কর্ণ যায় রে কত দূর গৈকিরে নিজ রাজ্য পায় মনে মনে কন্যার কথা ও মি নয় আশা পিতা মাতা মোহ কুট পুত্র হেন মই কাণ্ড হৈছে আমি ৰেকৰ্ডিং কৰিবলৈ আহিছো কিন্তু ৰেকৰ্ডিং কৰোঁতে এটা ৰেকৰ্ড হ'ল দাদা কি ৰেকৰ্ড হৈছে ঠাণ্ডা গোল্লা খাই নামৰ ৰেকৰ্ডিং যা নহওক এই নামৰ এই যিটো আমাৰ ৰেকৰ্ডিং কৰিছে বনজিতে বা দাদাহঁতে একেবাৰে নতুন ঢল নতুন মানে কি মানে শিকি আছে গতিকে কিবা যদি ভুল পায় আপোনালোকে ভুলখিনি সমালোচনা নকৰিব তেখেতসকল আগুৱাই নিয়ক বনৰ মাজলৈ যায়ে
সীতা মা।